Hello dear students, মই Chisty sir আৰু তোমালোকে চাই আছা Chisty sir's classes. আজি মই ক্লাস 10 ৰ সমান্তৰ প্ৰগতি 5 নম্বৰ চেপ্টাৰৰ 5.1 ৰ 2 নম্বৰত কেইটামান অংক আছে এই তিনিটা অংক মই লিখি ৰাখিছো এই অংক কেইটা আমি সলভ কৰি যাম তোমালোক মোৰ লগত একেলগে বুজি গৈ থাকিবা তোমালোকে এতিয়া চাবা 2 নম্বৰ অংকটোত কি কৈছে যে এটা সমান্তৰ প্ৰগতিৰ প্ৰথম পদ দিয়া আছে আৰু সাধাৰণ অন্তৰ দিয়া আছে প্ৰথম পদ সাধাৰণ অন্তৰ আৰু প্ৰথম পদ সাধাৰণ অন্তৰ দিয়া আছে এতিয়া এই সমান্তৰ প্ৰগতিটোৰ চাৰিটা কৈ পদ উলিয়াব লাগে প্ৰথম পদটো দিয়া আছে 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ আৰু তিনটা পদ আমি উলিয়াই যাব লাগে আলটিমেটলি টোটাল চাৰিটা পদ আমি কি কৰিব লাগে উলিয়াব লাগে তাৰ মানে কি এই এপিৰ কেইটা চাৰিটা কৈ কি কৰিব লাগে আমি পদ উলিয়াব লাগে কোৱেশ্চন তো হৈছে এইটো ঠিক আছে এতিয়া আমি 1 নম্বৰ এই 2 নম্বৰৰ 3 নম্বৰ অংকটো কৰ 2 নম্বৰৰ কোৱেশ্চন নম্বৰ 2 ৰ 3rd নম্বৰ অংকটো সোৱা ইয়াতে a = কিমান দিয়া আছে সোৱা তোমালোকে a = দিয়া আছে 4 হয় a = দিয়া আছে 4 আৰু d = দিয়া আছে -3 এতিয়া চাবা তোমালোকে এতিয়া লিখিবা প্ৰথম পদ সলিউশন বুলি লিখা বা आंसर বুলি লিখা প্ৰথম পদ তোমালে a1 বুলি দিয়া 4 এখিনি দিয়া আছে দ্বিতীয় পদ a2 is equal to a1 plus সাধারণ অন্তর d a1 এর মান আছে 4 plus d এর মান আছে -3 4 এর পৰা 3 গলে 1 হেতে তৃতীয় পদ a3 a1 plus twice d a1 plus twice d ইয়াতে 3 থাকিলে ইয়াতে 2 দিবা সূত্ৰটো মই তোমালোকক কৈ দিছো আগতে 4 plus 2 minus 8 ইয়াতে লিয়া 4 2 3 ৰে মাল্টিপ্লাই কৰা 6 প্লাস এ মাইনাস এ -6 ইয়াতে -2 তাৰ পিছত আছে চতুৰ্থ পদ a4 is equal to a1 plus 3d a1 এর মান লিখা 4 3 to আছে d এর মান আছে কি -3 কি হল 4 প্লাস এ মাইনাস এ -3 into 3 9 9 এর পৰা 5 তো কি হ'ব -5 এতিয়া ইয়াতে কি লিখিবা সমান্তৰ প্রগতি তোর পদ চাৰিটা হ'ব লিখা দিয়া 4 -1 সরি 4 1 -2 -5 এইটা কি আমি উলিয়াব লাগে এটো আমাৰ হৈ গল প্ৰথম পদ দিয়া আছে সাধাৰণ অন্তৰ দিয়া আছে আমি কি কৰিলো সমান্তৰ প্ৰগতিটো উলিয়ালো 4 1 -2 and -5 এটো তোমালোকে এতিয়া লিখিলো ইয়াৰ পিছত নেক্সট আমি কি কৰিম এটো তোমালোকে লিখি লৈছে এতিয়া নেক্সটটো কৰিম 4 নম্বৰটো কৰিম আমি এতিয়া 4 নম্বৰটো কি আছে a = আছে -1 আর d = আছে হাফ প্রথম পদটো কি আছে -1 আছে আর সাধারণ অন্তৰ কিমান আছে হাফ আছে এতিয়া লিখা ইয়াতে প্রথম পদ এটো অঙ্ক সলিউশন आंसर প্রথম পদ a1 কি লিখিবা -1 দ্বিতীয় পদ
a2 কি লিখিবা a1 প্লাছ d a1 ৰ মান কিমান আছে -1 আছে d ৰ মান কিমান আছে হাফ এতিয়া এলসিএম লোৱা এলসিএম ললে 2 হ'ব 1 ৰ তলত 1 আছে সেই 1 এৰে এইটো কিমান বাৰ যাব 2 বাৰ যাব 2 ৰে -1 টো পূৰণ কৰা -2 প্লাস 1 এৰে 1 একবাৰ যাব এইটোৰে ওপৰতক মাল্টিপ্লাই কৰা 1 হ'ব 2 ৰ পৰা 1 গলে 1 এইটো এটা পালো আমি তৃতীয় পদটো লিখা এতিয়া a3 is equal to a1 plus twice d a1 ৰ মান -1 লিখা 2 লিখা d ৰ মানটো কিমান আছে হাফ এটা -1 হল 2 2 ৰে কাটি দিয়া -1 plus 1 0 আর কয়টা পদ আমি পাই গলো 3 নম্বৰ পদটো পালো এতিয়া চতুৰ্থ পদটো চাই লওঁ কিমান হয় চতুৰ্থ পদ a4 চতুৰ্থ পদটো বুলিবলে হলে কি কৰিম প্ৰথম পদটো আমি কি কৰিম প্ৰথম পদটো লিখিলো ইয়াতে তাৰ পিছত কি কৰিম ইয়াতে 3d এইটো কৰ পৰা আহিছে তোমালোকে জানা -1 লিখা প্লাস 3 লিখা d ৰ মানটো লিখা এইটো d ৰ মানটো হাফ দিয়া আছে এতিয়া এলসিএম লোৱা 2 হল ইয়াতে হ'ব কিমান 2 হ'ব হয় 1 আছে 1 এৰে 2 বাৰ যাব হে 2 ৰে 1 কৰিবা কিমান হ'ব 2 আৰু এটো হ'ব 3 এখিনি পাইছা বুজি ঠিক আছে এতিয়া চাবা আকৌ ইয়াতে কে বা এতিয়া বা AP ৰ পদ 4টা হৈছে লিখা এতিয়া -1 -half 0 আৰু হাফ একেটা ঠিক আছে এতিয়া আমি আকৌ কোন নম্বৰটো কৰিম 3 আমি কৰিম এতিয়া 5 নম্বৰ অংকটো কৰিম এইটো এতিয়া তোমালোকে এইটো লিখি লোৱা আমি পালো প্ৰথম পদ দ্বিতীয় পদ তৃতীয় পদ চতুৰ্থ পদ এই চাৰিটা আমি কি কৰি ললো উলিয়াই ললো নেক্সট আৰু এটা আছে 5 নম্বৰ অংকটো ঠিক আছে 5 নম্বৰ অংকটো আমি কৰি লওঁ এইটো আমাৰ হৈ গল 5 নম্বৰটো কি আছে চোৱাচোন 5 নম্বৰ অংকটো ইয়াতে লিখা 5 নম্বৰ বুলি a ইকুৱেল টু কিমান আছে -1.25 আছে d ইকুৱেল টু কিমান আছে -0.25 আছে চাৰিটা পদ উলিয়াব লাগিব সমান্তৰাল প্ৰগতিৰ চাৰিটা পদ এতিয়া চাবা তোমালোকে প্ৰথম পদ বুলি লিখা প্ৰথম পদ a1 is equal to -1.25 এইটো তাৰ পিছত লিখা আকৌ দ্বিতীয় পদ কি লিখিবা a2 a1 plus d a1 ৰ মানটো কিমান আছে লিখা -1.25 প্লাস d ৰ মানটো কিমান আছে -0.25 -0.25 এইটো কি হ'ব যোগ কৰি দিয়া 1.25 আছে মাইনাস আৰু মাইনাস আছে কি 0.25 কিমান হ'ব 0.51 এইটো হ'ব মাইনাস 1.50 ঠিক আছে আমি পালো সেকেন্ড পদটো পালো আমি এইটো পাই গলো প্ৰথম পদ পালো সেকেন্ড পদ পালো এতিয়া থার্ড তৃতীয় পদ a3 is equal to a1 plus twice d a1 ৰ মানটো লিখা -1.25 প্লাস চিন ডাল দিয়া সূত্ৰমতে প্লাস ডাল লাগিব দুইটো দিয়ে ইয়াতে d ৰ মানটো পাতা
0.25 এতিয়া তলত কৰোঁ দিয়াচোন এইটো 1.25 এনেকৈ লিখা এইটো কিয় মাইনাছ হ'ব এইখিনি মাল্টিপ্লাই কৰা ইয়াতে আছে 0.25 আছে 2 ৰে মাল্টিপ্লাই কৰিলে কি হ'ব 0.50 এইটো এটা যোগ কৰি দিয়া মানে এইটো আৰু এইটো কিমান হ'ব লগ লাগিলে 0.175 ঠিক আছে আমি এতিয়া কি গলো তৃতীয় টাৰ্মটো পাই গলো তৃতীয় পদটো পালো এতিয়া চতুৰ্থটো চাও কি হয় একদম ইজি কিন্তু তলে অলপ একবাৰ বুজি পালে টেনশন নাই e1 + 3d d 2d 3d 4d এনেকৈ আপ টু nd ইয়াতে চাবা এতিয়া 1.25 minus 1.25 আছে a1 ৰ মান প্লাস 3 d ৰ মানটো দিয়া minus 0.25 এতিয়া এইটো লিখা এইটো কি হ'ব এতিয়া চোৱা 25ক এইটোৰে কি কৰিবা 3 ৰে মাল্টিপ্লাই কৰিলে 75 হ'ব পইণ্ট আছে কাৰণে তোমালোক কি কৰা পইণ্টটো দি দিয়া এতিয়া ইয়াৰ মানটো কি হ'ব ইয়াৰ মানটো হ'ব কিমান তোমালোক চোৱা এতিয়া 0 হ'ব হয় 0 হ'ব তাৰ পিছত কি হ'ব ইয়াতে 2 হ'ব চাইলো হয় নে নহয় ইয়াতে কৰি চাব পাৰিবা এইটো 0 0 2 পইণ্টটো আঁতৰাই যদি তোমালোক পইণ্টটো আঁতৰাই পেলাই যোগ কৰাচোন এশ 25ৰ লগত পদটো যোগ কৰিলে কি হ'ব দুখন হ'ব জানো এইটো এনেকুৱা এতিয়া আমি কি পালো চাৰিটা পদ আমি কি পালো সমান্তৰ প্ৰগতিটো লিখা সমান্তৰ প্ৰগতিটোৰ পদ চাৰিটা হ'ব কি হ'ব এতিয়া লিখা পদ চাৰিটা কি হ'ব 1 মাইনাছ দিবা 2.5 কমা দিয়া তাৰপিছত এইটো মাইনাছ 1.5 0 তাৰপিছত কি হ'ব মাইনাছ কি হ'ব 1.75 তাৰপিছত কি হ'ব মাইনাছ 2.00 একেটা হ'ব আমাৰ কি অংকটোৰ একেটা পদ চাৰিটা হ'ব তোমালোকে লিখি লোৱা এতিয়া তোমালোকে লিখি ললা এতিয়া লিখিনি মুছি দিলো এতিয়া তোমালোকে জাস্ট এটা বস্তু কম কৈ পেলা ক্লাছটো কি কৰিম সামৰণি মাৰিম যিকোনো ক্ষেত্ৰত যদি তোমালোক প্ৰথম পদ আৰু সাধাৰণ অন্তৰটো এনেকৈ দিয়া থাকে প্ৰথমতে লিখি ল'বা ইয়াতে প্ৰথমতে তোমালোকে ইয়াতে লিখিবা তাৰপিছত কি কৰিবা সাধাৰণ অন্তৰটো প্ৰত্যেকটা এইটোৰ লগত যিটো ওলা সেইটোৰ লগত সাধাৰণ অন্তৰটো যোগ কৰিবা ইয়াৰ লগত সাধাৰণ অন্তৰটো যেতিয়া ওলাব প্ৰত্যেকবাৰ কি কৰিবা সাধাৰণ অন্তৰটো তোমালোকে যোগ কৰি গৈ থাকিবা যিমান যোগ কৰিব পাৰা সিমান যোগ কৰি গৈ থাকিবা তেতিয়ালে তোমালোকে টাৰ্মবিলাক 4টা 5টা 10টা আপ টু n টাৰ্মলৈ তোমালোকে পাই গৈ থাকিবা হয় ঠিক আছে তেতিয়ালে আজি এই তিনিটা অংক কৰিলো নেক্সট ক্লাছত আমি ইয়াৰ পিছত যিখিনি অংক আছে 3 নম্বৰৰ অংক কেইটা নেক্সট